আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজলিবলৈ সক্ষম হ'ল মঙ্গলদৈ এগৰাকী ছাত্ৰ য়োগা কম্পিটিশ্যনত দুটাকৈ ইভেণ্টত সোণৰ পদক আজৰি আনিবলৈ সক্ষম হ'ল বিনীত চৌধুৰী নামৰ এগৰাকী ছাত্ৰই গ্লোৰিয়াছ পাব্লিকৰ অষ্টম মান শ্ৰেণীৰ ছাত্ৰ বিনীত চৌধুৰী আৰু বিনীত চৌধুৰী দুটাকৈ ইভেণ্টত সোণৰ পদক আজৰি আনিবলৈ সক্ষম হ'ল শ্ৰীলংকাত অনুষ্ঠিত হোৱা য়োগা কম্পিটিশ্যনত আমি ছাত্ৰগৰাকী ওচৰলৈকে যাম প্ৰথমত দেখুৱাই লৈছোঁ তেওঁ লাভ কৰা পদক লগতে মেডেল আৰু প্ৰথমতে তোমাক অভিনন্দন জনাইছোঁ শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি কি ইভেণ্টত অংশগ্ৰহণ কৰিছিলা ট্ৰেডিশ্যনেল কেটেগৰী আৰু আৰ্টিষ্টিক চল' মোৰ ট্ৰেডিশ্যনেল কেটেগৰীত ফৰ্টিটামান আছিল আৰু আৰ্টিষ্টিক চল' টুৱেণ্টিৰ ওচৰত কোন কোন দেশৰ পৰা আহিছিলে খেলি বেছি দেশ নাছিল পাঁচ ছয়জন পাঁচ ছয়খন দেশ আছিল ইণ্ডোনেছিয়া ইণ্ডোনেছিয়া শ্ৰীলংকাৰ পৰাও আছিল আমাৰ ইণ্ডিয়াৰ পৰা বেছিভাগেই গৈছে তাৰপিছত আৰু বিভিন্ন দেশৰ পৰা আহিছোঁ দুটাকৈ কেনেকুৱা লাগিছে ভাল লাগিছে যোগাসনৰ লগত জড়িত হৈ আছোঁ মই যেতিয়াৰ পৰা ক্লাছ ওৱানত আছিলোঁ তেতিয়াৰ পৰা শিকি আছোঁ প্ৰথমতে মই এই গ্লৰিছ পাব্লিক স্কুলতে শনিবাৰে শিকাইছিল তাৰ পৰা শিকিছোঁ তাৰপিছত ব্যক্তিগতভাৱে ইয়াতে ওমকাৰ যোগা চেণ্টাৰ বুলি এটা চেণ্টাৰ খুলিছিল তাতে মই শিকিলোঁ তাৰপিছত সেইটো চেণ্টাৰটো বন্ধ হৈ গ'ল তাৰপিছত মই দুনি প্ৰতিশ্ৰুতি য়োগা চেণ্টাৰত গৈছোঁ ছাৰ ভাৰ্গৱ কলিতে মোক শিকাইছিল আৰু ইয়াৰ পৰা গুৱাহাটীত এটা কম্পিটিশ্যন হৈছিল তাৰ পৰা মই ইণ্টাৰনেশ্যনেললৈকে ছিলেকশ্যন পাইছিলোঁ সেই কম্পিটিশ্যনটো কলম্ব' শ্ৰীলংকা হৈছিল পৰৱৰ্তী সময়ত তোমাৰ কি সপোন কি আছে মোৰ সপোন এজন মানে ভাল প্লেয়াৰ এটা হ'ব নিশ্চয়কৈ পুনৰবাৰ অভিনন্দন শুভেচ্ছা জ্ঞাপন কৰিছোঁ এগৰাকীয়ে আচলতে প্ৰতিভাৱান ছাত্ৰ অষ্টম অষ্টমমান শ্ৰেণীৰ ছাত্ৰ আৰু কৈছোৱেই যে গ্লোৰিয়াছ পাব্লিক স্কুলত প্ৰথমতে তেওঁ এইখন যোগাসনৰ প্ৰশিক্ষণ লৈছিল ক্ৰমাগতভাৱে আচলতে অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা প্ৰশিক্ষণ লাভ কৰি অৱশেষত এই সোণৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে গ্লুৰিয়াছ পাব্লিক স্কুল স্কুলৰ স্বতাধিকাৰীয়ে আছে কথাবলৈ চেষ্টা কৰিম আচলতে এক গৌৰৱ মঙ্গলদৈৰ কাৰণে হয় নিশ্চয় মঙ্গলদৈবাসীৰ কাৰণে এটা গৌৰৱৰ বিষয় বিনীত চৌধুৰী আমাৰ অষ্টমমান শ্ৰেণীৰ ছাত্ৰ ক্লাছ ওৱানৰ পৰাই তেখেতে আমাৰ ইয়াতে ফাৰ্ষ্ট ট্ৰেইনিং লৈছিলে আমাৰ যি শনিবৰীয়া য়োগা ক্লাছ দিয়া হয় কৰ্চৰ ভিতৰতে থাকে তাত শিকিছিলে তাৰপিছত উচ্চ শিক্ষাৰ বাবে তেখেতে আন এটা চেণ্টাৰত যোগদান কৰিছিলে আৰু তেনেকৈ তেখেতৰ যাত্ৰা এই যাত্ৰা চলি আছিলে আৰু এইবাৰ তেখেতে যি ইণ্টাৰনেশ্যনেল চিলেকশ্যন হৈছিলে আৰু চিলেকশ্যন হোৱাৰ পিছতে আমি ভাবিছিলোঁ ভাল এটা নাম কৰি আনিব কাৰণ সৰুৰ পৰাই দেখিছোঁ ষ্টাৰ্টিঙৰ পৰাই তাৰ য়োগাৰ প্ৰতি যি গুৰুত্ব আৰু যোগা যিটো ধৰণৰ তেওঁ পাৰ্ফৰ্মেঞ্চ দিব লাগে সৰুৰ পৰাই দি আহিছিলে স্কুলৰো বিভিন্ন কম্পিটিশ্যনত তেখেতে প্ৰাইজ পাই আহিছিলে জিলাৰ ভিত্তিত যিবিলাক বিদ্যালয়সমূহে পাতে তাতো বিভিন্ন বিদ্যালয়ত বা জিলা বা ৰাজ্যিক ভিত্তিত যিবিলাক অনুষ্ঠান হয় তাতো প্ৰথম পুৰস্কাৰে পাইছিলে আৰু বিশেষকৈ শ্ৰীলংকাত ৱৰ্ল্ড ফিটনেছ ফেডাৰেচন নাইনটিন ছিক্সটি এইটৰ পৰা তেখেতসকলে স্পৰ্টছ পাতি আহিছে আৰু এইবাৰ প্ৰথমবাৰৰ বাবে য়োগা তেওঁলোকে লৈছিলে আৰু য়োগা কম্পিটিশ্যনত তেখেতে দুটাকৈ এটা আৰ্টিষ্টিক চল' আৰু আন এটা হ'ল ট্ৰেডিশ্যনেল এই দুয়োটাতে তেখেতে সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে এয়া সঁচাই মঙ্গলদৈবাসীৰ কাৰণে গৌৰৱৰ বিষয়ে আমাৰ বিদ্যালয়ৰ কাৰণেও গৌৰৱ নিশ্চয়কৈ পুনৰ কৈছোঁ যে আচলতে মঙলদৈ তথা দৰং জিলাৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে এগৰাকী অষ্টম মান শ্ৰেণীৰ ছাত্ৰই গৌৰৱ আৰু য়োগাক আচলতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যেতিয়া প্ৰধানমন্ত্ৰী যেতিয়াৰ পৰা য়োগাক অতি গুৰুত্ব দি আহিছিল আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে এই যোগাক লৈ যাবলৈ সক্ষম হৈছিল হয় সঁচাকৈ যোগাসন এটা এতিয়া ক্ৰিয়াত পৰিণত হৈছে ক্ৰীড়া হিচাপে লৈছে আৰু যোগাসনে আচলতে মানুহৰ যি শৰীৰ এই শৰীৰটো সুস্থ সবল কৰি থাকে এই ডেকা বয়সৰ পৰা সৰু বয়সৰ পৰা যদি আমি আমাৰ ল'ৰা ছোৱালীয়ে যদি যোগাসন শিকে তেতিয়াহ'লে বৃদ্ধ বয়সলৈকে বেমাৰ আজাৰৰ পৰা বাচি থাকিব পাৰিব এইটো এটা খুব ডাঙৰ ভাল খুব ভাল বিদ্যা আৰু আমি গৌৰৱবোধ কৰিছোঁ মঙ্গলদৈৰ বাবে এটা নিশ্চয় ভাল খবৰ ছাব জিনিয়ৰ কেটেগৰীত আমাৰ এগৰাকী কিশোৰ বিনীত চৌধুৰীয়ে মঙ্গলদৈৰ কিশোৰ তেখেতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত শ্ৰীলংকাত যি অনুষ্ঠিত হৈ গ'ল কলম্বোত তাত দুটাকৈ সোণৰ পদক অৰ্জন কৰিছে আমি তাৰ কাৰণে নথৈ আনন্দিত আৰু আমি ভাবিছোঁ এখেতসকলক এনেকুৱা ধৰণৰ যোগাবিদসকলক দেখি অন্যান্য সৰু সৰু ল'ৰা ছোৱালীয়ে স্কুলখনেই হওক অন্যান্য ল'ৰা ছোৱালী অনুপ্ৰাণিত হ'ব আৰু তেওঁলোকে যোগাসন কৰিবলৈ শিকিব এইটোত কোনো ধৰণৰ ইকুইপমেণ্টছৰ প্ৰয়োজন নাই ইকুইপমেণ্টছ নালাগে কেৱল মাত্ৰ শৰীৰ চৰ্চা শৰীৰৰ যি কলা কৌশলবিলাক শৰীৰতে কৰে ইয়াত কোনো ইকুইপমেণ্টছৰ প্ৰয়োজন নাই গতিকে মই আহ্বান জনাম সকলো ল'ৰা ছোৱালীয়ে ৰাতিপুৱা উঠি এই অভ্যাসটো কৰা আৰম্ভ কৰক তেওঁলোকৰ নিৰোগী দেহৰ অধিকাৰী হৈ থাকিব পাৰিব আচলতে নিৰোগী দেহৰ লগতে আন্তর্জাতিক পর্যট ঝিলি কিবলৈ ই ধৰণে পৰীক্ষণ লৈ ই যোগাসন যুগাখন কৰি মংগলৈ তথা গগ জিলাখন লেকে গৰৱ পৰিহানেবল সক্ষম হ'ছে আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ এইটিন এপ